বহুত বেছি মজা লাগে যেতিয়া গোটেই পাঁচটাৰে পানী পৰে, বহুত জোৰত পানী পৰে মানে আহি কেনে, এইবোৰত পুৰা জোৰত পানী যায় মানে। বাকী এইখন চাওক, ইনষ্টিটিউটখন এখন আৰু কাষতে এইটো নদী, কিমান ধুনীয়া পৰিৱেশ। এইয়া সাপ গৈছে গেল, এইয়া ক'ত হেল্ল' হোৱাটছ আপ গাইজ, কি খবৰ আপোনালোকৰ? আশা কৰোঁ সকলোৰে খবৰ ভাল আৰু সদায় ভালে থাকিব। আৰু গাইজ, এতিয়া আমি গৈ আছোঁ নদীত গা ধুবৰ কাৰণে। মানে আমাৰ যিখন ইনষ্টিটিউট আছে, ইনষ্টিটিউটখনৰ কাষেৰে নদী এটা গৈছে, সেই নদীটোতে গা ধুবৰ কাৰণে গৈ আছোঁ। আৰু বাকী সেয়া আগত সেই দুজন ৰখি আছে, মানে আমি একেলগে ওলাইছিলোঁ কিন্তু এই স্পীকাৰটো ল'বৰ কাৰণে পাহৰি গ'লোঁ, সেইকাৰণে আকৌ স্পীকাৰটো ল'বৰ কাৰণে গৈছিলোঁ। একেলগে তোমাৰ ঘৰটো ক'ত আছিল কৈ দিয়া? মোৰ কপাৰ্টি কপাৰ্টি পুৰা ডৰিমন চাই চাই গৈ আছে, ডৰাইমন লাভাৰ। বাই গাইছ, এইপিনে অঞ্জালো, অঞ্জালো এবাৰ চাই দিয়া। ওই বা, ঐ অঞ্জালো, ঘৰটো ক'ত আছিল এবাৰ কৈ দিয়া। হিমাচল প্ৰদেশ। হিমাচল প্ৰদেশ চিমলা, চিমলা উত্তৰাখণ্ড, উত্তৰাখণ্ড বাপ হয়। আৰু জাগাৰ যিমান নাম জানা কৈ থাকা নেকি? ছিকিম, গেংটক, আৰু দাৰ্জিলিং, দাৰ্জিলিং। বাপ ৰে বাপ, এটা মানুহ কেইখন যে ঘৰ ইয়াত। বাকী এইপিনে ছয়টা ঘৰ আছে মোৰ। দীপক, দীপকৰ ঘৰটো ক'ত আছিল এবাৰ কৈ দিয়া। মোৰ উদালগুৰি ৰৌতা, ৰৌতাত নেকি? বাকী অঞ্জালো এবাৰ ভালকৈ কৈ দিয়া, ঘৰটো ক'ত আছিল? চিমলা। চালা ই মানে, ভালকৈ ভালকৈ, মোৰটো চিমলাই। নাই নাই, ভালকৈ ক'বই লাগিব, চিমলা নহয় ন মোৰটো, চিমলাই। এইটো চিমলাৰ মানুহ যেন লাগে ন দেখাত। অ'কে গাইজ, ত' ইয়াৰ ঘৰ চিমলাত বুলিয়ে ভাবি লওক আৰু। বাকী গাইজ, এইখন আমাৰ বাকী গাইজ, এইখন আমাৰ ইনষ্টিটিউটখন, বাকী এইটো চাব ডিভিজনৰ অফিচ। বাকী এইবিলাক এই দোকানত আমি চাহ তাহ ৰুটি ৰুটি খাবৰ কাৰণে আহোঁ। দাদা গা ধুই আৰু ৰ'ব এই নদীত, অঁ সেইকাৰণে গৰম আহিল ন এতিয়া। আৰু গাইজ, এইখনে হ'ল আমাৰ ইনষ্টিটিউটখন, আৰু সেইপিনৰ পৰা আমি আহিছোঁ আৰু সেইপিনে যাম। আমাৰ ৰুমৰ পৰা বেছি দূৰ নহয় আৰু, 500-600 মিটাৰমান হয়। আৰু এই অঞ্জালো যে, অঞ্জালো কিন্তু পলিটেকনিকৰ ষ্টুডেণ্ট নহয় দেই, ই বাহাৰ বাহাৰ কা মালেই, হামলোক কা নেই। অকল আমি তিনিজনে ইয়াতে পঢ়োঁ, আই আই টি। আৰু গাইজ, বাকী আহি কেনে পাই গ'লোঁ নদীটো, আৰু বাকী এইপিনে এটা ৱাটাৰফল আছে, ৱাটাৰফলটো দেখুৱাম। ৱাটাৰফল। বাকী এইখন চাওক, ইনষ্টিটিউটখন এখন, আৰু কাষতে এইটো নদী, কিমান ধুনীয়া পৰিৱেশ। এইয়া সাপ গৈছে গেল, এইয়া ক'ত গ'ল তলত, কি ক গ'ল গ'ল গ'ল, এই সৰু পোৱালি সাপৰ লগত গা ধুম নেকি। আৰু ৱাটাৰফলটোৰ কাৰণে এনেকৈ নামি যাব লাগিব, এয়া ৰাস্তাৰে এনেকৈ আহিলোঁ, আহি কেনে এনেকৈ যাব লাগিব এইফালে। আৰু এয়া চাওক, আৰে পানীয়ে নাইচোন, আজি পানী নাই গাইছ, এনেহ'লে পূৰা এয়া যে দেখা পাইছে এনেকৈ বনাই যে থৈছে, আজি অকল এটাৰে পৰি আছে, এনেহ'লে এয়া এটা দুটা তিনিটা চাৰিটা পাঁচটা, গোটেই পাঁচটাৰে বহুত জোৰত পানী পৰে। বহুত বেছি মজা লাগে যেতিয়া গোটেই পাঁচটাৰে পানী পৰে, বহুত জোৰত পানী পৰে মানে আহি কেনে, এইবোৰত পূৰা জোৰত পানী যায় মানে, বহুত বেছি ভাল লাগে। কিন্তু এতিয়া পানী নাই, পানী শুকাই গৈছে ন। হে মৰিল দীপক, খালি ইটোৱে জানে আৰু, এই নদীত নদীত মাৰিবি নেকি, দে দে। মৰিলে হয় তই মাত্ৰ, তইতো সেই পিন্ধি গলি কাৰণে কোনে বা ভাঙি কেনে পেলাইছে মালৰ বটল। আৰু গাইছ, আজি আমাৰ ক্লাছ নাই, সেইকাৰণে নদীত গা ধুবৰ কাৰণে আহিছো। আৰু গাইছ, এতিয়া আমাৰ গা ধোৱা হৈ গ'ল, আৰু এতিয়া ৰুমলৈ গৈ আছোঁ, তাৰপিছত বজাৰলৈ ওলাই যাম। আৰু ইয়াতে মানে বজাৰ হয় শনিবাৰে আৰু বুধবাৰে, শনিবাৰে বেছি ডাঙৰকৈ হয়, বুধবাৰে সৰুকৈ হয়, ইয়াতে ওচৰতে আৰু হেৰগাঁও চকৰ কাষতে। আৰু গাইছ, এইবোৰ ভিডিঅ' যে মানে একো চাব লগা ভিডিঅ' নহয়, কিন্তু হ'লেও মই বনাওঁ, কাৰণ যাতে আৰু 10-20 বছৰ পিছত গৈ কেনে যাতে মই এইবোৰ ভিডিঅ' চাব পাৰোঁ, যে মই যেতিয়া পলিটেকনিকত পঢ়ি আছিলোঁ, যেতিয়া ইয়াতে আছিলোঁ, তেতিয়া এইবোৰ এইবোৰ কৰিছিলোঁ, তাতে পিছতকৈ গৈ কেনে যাতে চাব পাৰোঁ, সেইকাৰণে এইবোৰ ভিডিঅ' বনাওঁ। আৰু যদি আপোনালোকৰ যদি চাই কেনে ভাল লাগে, তেতিয়াহ'লে আপোনালোকে লাইক কৰিব আৰু। আৰু গাইছ, এতিয়া আমি বজাৰ আহি কেনে পাই গ'লোঁ, আৰু যি গৰম দিছে ন, এয়া পূৰা ঘামি গৈছোঁ, গৰমৰ দিন আহিয়ে গ'ল আৰু, সেইকাৰণে আমি পূৰা নদীত গা ধুই কেনে ভাল কৰিছোঁ পূৰা ঠাণ্ডা পানীত। বাকী এইপিনে এয়া বজাৰ,
বাকি অঞ্জালু কি কিনিবা র গাহৰি কিনিম র গাহৰি বাহ ইয়াতে বলে গাহৰি কিনে বলে বাকি আখিৰ কি কিনিবা জলকিয়া জলকিয়া মাছ শুকান মাছ এইস পুরা খানা আৰু আজি আৰু গাইজ বজাৰৰ পৰা আহি কেনে ভাত পানী খাই কেনে অলপমান হুলু আৰু বাকী এতিয়া ওলাই কেনে গৈ আছো অলপ কলেজৰ পিনে আৰু বেলেগনো ক'ত যাম ফুৰিব পৰা ক'তো জাগাই নাই ইয়াতে ওচৰত আৰু খোজকাঢ়িনো ক'তনো যাম যদি বাহন এখন থাকি লয় তেতিয়াতো পুৰা একদম ভূটান বৰ্ডাৰ পালোঁ হৈ গৈ কেনে আৰু বাকী সেইটো আমাৰ ৰুমটো মানে সেইখনে আমাৰ ঘৰখন আৰু তাতে আমি ৰেণ্টত থাকোঁ বাকী এয়া মিয়া ভাই লাষ্ট ব্লগ যদি চাইছিলে তেনেহ'লে গম পাব ভাবি বুলি যে কৈছিলোঁ আৰু নকবি দে আৰু নকবি দে বোলে লাষ্ট পাই গৈছে ল'ৰাই আৰু এতিয়া আমাৰ কলেজলৈকে গৈ আছোঁ মানে তাত ভলীবল খেলে গধূলি টাইমত ভলীবল খেলে ক্ৰিকেট খেলে তাই আজি বা কি খেলি আছে যি খেলি আছে তাতে সোমাই যাম আৰু আমিও আমি ভিডিঅ'ত এটা ভাল শ্বট দিছিলে উঠা নালাগে সময় এনেকুৱা ভাল লাগে মাউণ্টো ধৰ মই মাৰিম ৰ মার মার।